যে আমাৰ জিলাখনৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা এখন কৃষি মেলা আয়োজন কৰিছিলে। কৃষি মেলাখনৰ নাম দিয়া হৈছিলে মৎস্য পশু আৰু কৃষি মেলা। আৰু এই মেলাখনত আমাৰ তিনিটা বিভাগে, মূলতঃ তিনিটা বিভাগে আমাৰ যোগদান কৰিছে। তাৰ উপৰিও আৰু দুটা তিনি আৰু তিনিটা বিভাগ আছে। আমাৰ মূলতঃ তিনিটা বিভাগৰ ভিতৰত কৃষি, ভেটেনেৰি আৰু ফিছাৰী। তাৰ উপৰিও আমাৰ এছ আৰ এল এমৰ তৰফৰ পৰা আৰু হেণ্ডলুম টেক্সটাইলৰ পৰা ইয়াতে হৈছে, যাতে আমাৰ এই ভিতৰুৱা অঞ্চলত কৃষকসকলে বিভিন্ন বিভাগত কেনেকুৱা ধৰণৰ সুবিধা আছে, কেনেকুৱা ধৰণৰ কাম হৈ আছে আৰু তেওঁলোকে কেনেকৈ লাভৱান্বিত হ'ব পাৰি, এই কথাখিনি যেন আমি বহলভাৱে প্ৰচাৰ কৰিব পাৰোঁ, কৃষকৰ মাজত সোমোৱাব পাৰোঁ, তাৰ এটা প্ৰয়াস ইয়াতে কৰা হৈছে। আজি দিনযোৰা কাৰ্যসূচীৰে এই মেলা চলি থাকিব। মানকচৰ জিলাখন যিহেতু এখন কৃষি প্ৰধান জিলা, আমাৰ মেক্সিমাম মানুহে ইয়াত কৃষিজীৱী, গতিকে আমি এটা চেষ্টা কৰিছোঁ যে আমাৰ এগ্ৰিকালচাৰ বিভাগৰ বা ফিছাৰী বিভাগৰ যিমানবিলাক স্কীম আছে তেওঁলোকৰ কাৰণে, সেই স্কীমবিলাকৰ বিষয়ে আমি এই মেলাৰ যোগেদি এটা সজাগতা আনিব বিচাৰিছোঁ। আমাৰ বিভিন্ন স্কীমৰ পৰা তেওঁলোকে কেনেকৈ বেনিফিট হ'ব পাৰে সেইটো আমি জনাৰ ব্যৱস্থা কৰিছোঁ। লগতে যিবিলাক নতুন নতুন পদ্ধতি আছে, মীন পালনৰ পদ্ধতি, কৃষিকৰ্মৰ পদ্ধতি, সেই পদ্ধতিবিলাকৰ বিষয়ে আমি এটা এক্সপ'জাৰ দিবৰ চেষ্টা কৰিছোঁ, যাতে যাৰ পৰা কৃষকসকল লাভৱান হয় আৰু এইবিলাক নতুন নতুন টেকনিকবিলাক যাতে তেওঁলোকে জানিব পাৰে। আজি আমাৰ ইয়াতে মেইনলি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ষ্টল লগোৱা হৈছে। তাত আমাৰ অলৰেডি ডি এ চাহাবে ক'লে যে তাত প্ৰটেক্টিভ ফাৰ্মিং কেনেকৈ কৰা হয়, বাৰী ছিষ্টেম কেনেকৈ কৰা হয়, সেইবিলাকৰ আমি প্ৰদৰ্শনী কৰিছোঁ। মীন বিভাগৰ ফালৰ পৰা এটা আমাৰ পদক্ষেপ লোৱা হৈছে যে আমি ধান খেতি আৰু মাছ পালন একেলগে কম মাটিত কেনেকৈ কৰিব পাৰোঁ, সেই বিষয়ে এটা আমাৰ প্ৰদৰ্শনী কৰা হৈছে। তাৰোপৰি আমাৰ ভেটেনেৰী ডিপাৰ্টমেণ্টৰ পৰা মানুহ আহিছে, কৃত্ৰিম প্ৰজনন কেনেকৈ কৰা হয়, আমাৰ ছাগলীৰ বিভিন্ন প্ৰজাতি আমি আনিছোঁ, পাৰৰ আমি প্ৰজাতি আনিছোঁ বাহিৰৰ পৰা তেওঁলোকক দেখুৱাবলৈ। মানে মেইন টাৰ্গেটটো হ'ল আমি যাতে আমাৰ জিলাত যিখিনি আমাৰ কৃষিজীৱী মানুহ আছে বা আমাৰ পশুপালন কৰা যিখিনি মানুহ আছে তেওঁলোকক এটা এক্সপ'জাৰ দিব বিচাৰিছোঁ যে